আজি চিন্তন শিবিরৰ তৃতীয় তথা অন্তিমটো দিন আজি পুৱাই যোগাসনেৰে আৰম্ভ হৈছে অন্তিম দিনৰ কাৰ্যসূচী আৰু আজি গ্ৰাম্য উন্নয়ন কৃষি বিত্ত ৰাজহ ইত্যাদি বিভিন্ন বিভাগৰ ওপৰত আলোচনা কৰা হৈছে বৈঠকত বিয়লি প্ৰধানমন্ত্ৰীৰ অৰ্থনৈতিক উপদেষ্টা কাউন্সিলৰ সদস্যই অংশগ্ৰহণ কৰিব বৈঠকত সন্ধিয়া 6 বজাত সামৰণি পৰিব তিনিদিনীয়া চিন্তন শিবিৰত কাজিৰঙাৰ বৰগছ ৰিজৰ্টত আজি তৃতীয় তথা অন্তিম দিনৰ চিন্তন শিবিৰৰ কাৰ্যসূচী আৰম্ভ হৈছে আৰেখিনি মুহূৰ্তত আমি পুনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো আমাৰ সাংবাদিক বিতুপন বৰাৰ সৈতে বিতুপন চিন্তন বৈঠক যোগাসনেৰে ইতিমধ্যে আৰম্ভ হৈছে আজি তৃতীয় তথা অন্তিম দিনৰ কাৰ্যসূচী সবিশেষ জানিব বিচাৰিম এই বৈঠকৰ হয় জয়ন্তক আজি পুৱাৰ পৰা যি ৰাজ্য চৰকাৰৰ তিনিদিনীয়া চিন্তন শিবিৰৰ আজি অন্তিমটো দিন আৰু আজি পুৱাৰ ভাগৰ পুৱা 6:30 বজাৰ পৰা কাৰ্যসূচী আৰম্ভ হৈছে পুৱা 6:30 বজাত যোগাসনৰ জৰিয়তে আৰম্ভ কৰিলে যি চিন্তন শিবিৰৰ কাৰ্যসূচী আৰু পুৱা 9 বজাৰ পৰা আচলতে যি তেওঁলোকৰ বিভিন্ন বিষয়াসকলৰ লগত বৈঠক বা সেই আলোচনা ইতিমধ্যে আৰম্ভ হৈছে আৰু মই আছোঁ বৰ্তমান কাজিৰঙা যি য'ত চিন্তন শিবিৰ চলি আছে বৰগছ ৰিজৰ্টত আছোঁ ইতিমধ্যে বহু বিষয়া আচলতে ৰাজ্য চৰকাৰৰ উচ্চপদস্থ বিষয়া আহি ইয়াত উপস্থিত হৈছেহি আৰু ইতিমধ্যে 9 বজাৰ পৰাই এই কাৰ্যসূচী আৰম্ভ হৈছে এতিয়াও বিষয়াসকল কিছু বিষয়া আহি থকা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু পুৱাৰ ভাগৰ পৰাই কাৰ্যসূচীসমূহ আৰম্ভ হৈছে মুখ্যমন্ত্ৰী এই বৈঠকত বা এই অনুষ্ঠানত নিজে উপস্থিত আছে মুখ্যমন্ত্ৰীকে ধৰি কেইবাজনো মন্ত্ৰী উপস্থিত আছে আৰু কেইবাজনো শীৰ্ষ বিষয়া উপস্থিত আছে পুৱা 9 বজাৰ পৰা আচলতে গ্ৰামোন্নয়ন বিভাগৰ কিছু প্ৰেজেণ্টেশ্যন ইয়াত দেখুওৱা হয় বুলি আমি জানিব পাৰিছোঁ আৰু সেই বিষয়ত আলোচনা কৰা হৈছে আৰু 10:30 বজাত কৃষি বিভাগৰ আচলতে কিছু প্ৰেজেণ্টেশ্যন ইয়াত দেখুওৱা হ'ব আৰু 12 বজাৰ পৰা ৰাজহ বিভাগৰ কিছু প্ৰেজেণ্টেশ্যন ইয়াত দেখুওৱা হ'ব বুলি আমি জানিব পাৰিছোঁ আৰু বিয়লি 3 বজাৰ পৰা আচলতে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ ইকনমিক এডভাইজৰী কাউন্সিলৰ ইয়াত তেওঁলোকৰ বিষয়া একাংশ বিষয়া ইয়ালৈ আহিছে আৰু সেই বিষয়াসকলৰ সৈতে আলোচনাত মিলিত হোৱাৰ লগতে এক প্ৰেজেণ্টেশ্যন ইয়াত দেখুৱাব বুলি জানিব পাৰিছোঁ জয়ন্ত হয় আজি ৰবি শংকৰ বা সদগুৰু আজিৰ বৈঠকতো উপস্থিত থাকিব নেকি বিতুপন জয়ন্ত চাওক আচলতে সদগুৰু প্ৰগ্ৰেম আছিল শনিবাৰৰ দিনাখনে শনিবাৰৰ তেওঁ যি আধ্যাত্মিকতাৰ জৰিয়তে ইয়াৰ মন্ত্ৰীসকলক আৰু বিষয়াসকলক যি তেওঁ এক আভাস দিছিল যে কেনেদৰে কাৰ্যপ্ৰণালীসমূহ চলাই নিব লাগে বা আধ্যাত্মিকতাৰ আগত ৰাখি কেনেকৈ কাম কৰিব লাগে ইতিমধ্যে সেই সদগুৰুৱে সেইখিনি দীক্ষা বা সেইখিনি শিক্ষা দি গ'ল আৰু সেইটো শনিবাৰৰ দিনত আছিল আৰু কালি অৰ্থাৎ দেওবাৰৰ দিনটোত আধ্যাত্মিক গুৰু ৰবি শংকৰ আহিছিল তেওঁ কিছু আধ্যাত্মিকতাৰ জৰিয়তে কেনেদৰে কাৰ্যপ্ৰণালীসমূহ আগবঢ়াই নিব লাগে বা যি মটিভেশ্যন আচলতে কৰাৰ চেষ্টা কৰিছিল ৰাজ্য চৰকাৰৰ কৰ্মচাৰী একাংশ কৰ্মচাৰীক আৰু মন্ত্ৰীসকলক আৰু আজি যিহেতু তেওঁলোকৰ কোনো উপস্থিত নাই আৰু যিহেতু আজি গোটেই অনুষ্ঠানত উপস্থিত আছে মুখ্যমন্ত্ৰী নিজে থাকিব আৰু পৰৱৰ্তী আজি সন্ধিয়া 6 বজাত আচলতে সম্পূৰ্ণ কাৰ্যসূচী তিনিদিনীয়া কাৰ্যসূচীৰ অন্ত পৰিব বুলি আমি জানিব পাৰিছোঁ জয়ন্ত ধন্যবাদ বিতুপন ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি মুহূৰ্তত আপোনাক 6 বজাত আজি তিনিদিনীয়া চিন্তন বৈঠকৰ সামৰণি পৰিব আৰু এই চিন্তন বৈঠক মূলত ৰাজ্যখনৰ আন্তঃগাঁথনিৰ উন্নয়ন কেনেদৰে সাধন কৰিব পাৰি বিভিন্ন দিশৰ ওপৰত আলোচনা কৰা হৈছে এই চিন্তন বৈঠকত হিমাচল প্ৰদেশৰ কুল্লুত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা বঞ্জাৰ উপত্যকাৰ ঘৈয়াগাড়ীৰ পৰা বাগৰি পৰিল পৰ্যটকৰ বাহন এই দুৰ্ঘটনাত থিতাতে নিহত হয় 7 পৰ্যটক আহত হৈছে আন 10 লোক গুৰুতৰভাৱে আহত 5 জোনেল হাস্পতালত ভৰ্তি কৰোৱা হৈছে আহত 3 বঞ্জাৰৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় দেওবাৰে নিশা প্ৰায় 8:30 বজাত সংঘটিত হৈছে এই শোকাবহ দুৰ্ঘটনা হিমাচল প্ৰদেশৰ কুল্লুত বঞ্জাৰ উপত্যকাত এনেদৰে পথৰ পৰা কেইবা ফুট তলত বাগৰি পৰিল এইখন পৰ্যটক কঢ়িওৱা বাহন সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হ'ল পৰ্যটক কঢ়িয়াই নিয়া বাহনখন য'ত থিতাতেই প্ৰাণ হেৰুৱালে 7 পৰ্যটকে আহত হ'ল 10 5 উন্নত চিকিৎসাৰ বাবে জোনেল হাস্পতালত ভৰ্তি কৰোৱা হয় আৰু এই ঘটনাই সমগ্ৰ অঞ্চলটোত শোকৰ ছাঁ পেলাইছে
হদৰ অসম ছাত্র সন্থাৰ প্ৰাক্তন কৰ্মীসকলক লৈ প্ৰাক্তন ছাত্র সতীৰ্থ সন্মিলন নামেৰে অৰাজনৈতিক মঞ্চ গঠনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে এই মঞ্চই অসমৰ জাতীয় সমস্যাসমূহৰ বাবে নিজৰ দৃষ্টিভংগী প্ৰকাশ কৰিব এই দৃষ্টিভংগী ৰাজনৈতিক সামাজিক দি হ'ব পাৰে কিন্তু ৰাজনৈতিক মতাদৰ্শক লৈ এই মঞ্চৰ যোগেদি কোনো ধৰণৰ কাম-কাজ চলোৱা নহ'ব এই মঞ্চৰ যোগেদি এখন ন্যাস গঠন কৰি হদ অসম ছাত্র সন্থাৰ প্ৰাক্তন কৰ্মীসকলৰ বিভিন্ন সমস্যা সমাধান কৰিব দুধনৈত এক সংবাদমেল যোগে এই কথা প্রকাশ করে হদ অসম ছাত্র সন্থাৰ প্ৰাক্তন সভাপতি শঙ্কর প্রসাদ রায় আর প্রবীণ বড়ুয়ে অসমৰ অর্থনৈতিক বুনিয়াদ টনকিয়াল করার দিশত আগবাড়ি এই মঞ্চ এই মঞ্চৰ জৰিয়তে হদ অসম ছাত্র সন্থাৰ লগত জড়িত থকা প্রাক্তন কর্মীসকলৰ পূৰ্বৰ আৰু বৰ্তমানৰ স্থিতি সম্পৰ্কত সকলো কর্মীৰ নাম পঞ্জীয়ন কৰিব বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত মানৱীয় সম্পৰ্ক গঢ়ি তোলাৰ বাবে এই মঞ্চই কাম কৰিব এই মঞ্চত কোনো ৰাজনৈতিক এজেণ্ডা নাথাকে ইয়াৰ পৰা কোনো ৰাজনৈতিক দল বা ৰাজনৈতিক আদৰ্শ স্থাপন কৰাৰ বাবেও কাম নকৰে কোনো ৰাজনৈতিক দলৰ অংশীদাৰ হৈ থাকিলেও এই সংগঠনত প্ৰাক্তন আছো নেতা কৰ্মীসকল থাকিব পাৰিব বুলি উল্লেখ কৰে প্ৰাক্তন সভাপতিদ্বয়ে হদ অসম ছাত্ৰসন্থাৰ প্ৰাক্তন কৰ্মীসকল একত্ৰিত হৈ এটা কমন নন পলিটিকেল প্লেটফৰ্ম বনাব বিচাৰিছোঁ আৰু এই কমন প্লেটফৰ্মৰ যোগেদি অসমৰ জাতীয় সমস্যাবিলাকৰ ক্ষেত্ৰত আমি আমাৰ দৃষ্টিভংগী প্ৰকাশ কৰিম এই জাতীয় সমস্যা বুলি কোৱাৰ লগে লগে ৰাজনৈতিক সামাজিক বিভিন্ন দিশত হ'ব পাৰে কিন্তু কোনো ৰাজনৈতিক মতাদৰ্শক লৈ পেলাই এই মঞ্চৰ যোগেদি কোনো ধৰণৰ কাম কাৰ্য চলোৱা নহ'ব আৰু দ্বিতীয়তে এই আমাৰ এই কমন প্লেটফৰ্ম তাৰ যোগেদি আমি ন্যাস গঠন কৰি পেলাই আমাৰ সদ অসম ছাত্ৰসন্থাৰ যিবিলাক প্ৰাক্তন কৰ্মী যিবিলাকৰ অৰ্থনৈতিক দিশটো অতি দুৰ্বল আৰু যিবিলাকৰ ল'ৰা ছোৱালী মানে মেৰিটিয়াছ কিন্তু তেওঁলোকে অৰ্থৰ অভাৱত কিছু পঢ়া শুনা কৰাৰ ক্ষেত্ৰত বা চিকিৎসা পোৱাৰ ক্ষেত্ৰত অসফল হৈছে তেনেকুৱা ছাত্ৰ ছাত্ৰীবিলাকক আমি অৰ্থনৈতিকভাৱে সহায় সহযোগ কৰিম পৰৱৰ্তী খবৰ কামপুৰৰ লুটুমাৰীত চোৰাং গৰু জব্দ দুখন বাহনসহ 22টা গৰু জব্দ কৰে আৰক্ষীয়ে আটক কৰা হয় সৰবৰাহকাৰী কচুৱাৰ এক নম্বৰ ফাকলিৰ জহৰুল ইছলামক জব্দ কৰা গৰুকেইটা ৰখা হৈছে নগাঁৱৰ গৌশালাত পুনৰ চোৰাং গৰু জব্দ কৰা হৈছে এইবাৰ কামপুৰৰ লুটুমাৰীৰ পৰা জব্দ কৰা হৈছে চোৰাং গৰু দুখন বাহনসহ 22টাকৈ চোৰাং গৰু জব্দ কৰে আৰক্ষীয়ে আটক কৰা হয় সৰবৰাহকাৰী কচুৱাৰ এক নম্বৰ ফাকলিৰ জহৰুল ইছলামক জব্দ কৰা গৰুকেইটা সম্প্ৰতি ৰখা হৈছে নগাঁৱৰ গৌশালাত বৰ্তমান গৰু সৰবৰাহকাৰীৰ জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে ছেপ্টেম্বৰৰ পৰা শক্তিপীঠ মা কামাখ্যা ধামত আৰম্ভ হৈছে পষেকীয়া দুৰ্গোৎসৱ এই পষেকীয়া দুৰ্গোৎসৱৰ মাজৰে কামাখ্যা দেৱালয়ত অনুষ্ঠিত হৈছে বিভিন্ন পূজা অৰ্চনা আৰু এইসমূহৰ ভিতৰত মহালয়াৰ দিনটোলৈকে দেৱালয়ত অনুষ্ঠিত হৈছে পিতৃপক্ষৰ পূজা আৰু এই পূজাৰ জৰিয়তে বিভিন্নজনে নিজৰ পূৰ্বপুৰুষসকলৰ বাবে আগবঢ়ায় পূজা অৰ্চনা আনহাতে আজিৰে পৰা আৰম্ভ হৈছে নৱৰাত্ৰি নৱৰাত্ৰিৰ প্ৰথমটো দিনত দেৱালয়ত আৰম্ভ হৈছে কুমাৰী পূজাৰ পৰ্ব আৰু এই পৰ্ব অনুসৰি নৱৰাত্ৰিৰ প্ৰথমটো দিনত এগৰাকী কুমাৰীক পূজা কৰা হয় ঠিক সেইদৰে দ্বিতীয় দিনা দুগৰাকী তৃতীয় দিনা তিনিগৰাকী আৰু নৱমীলৈকে নগৰাকী কুমাৰীক পূজা অৰ্চনা আগবঢ়োৱা হ'ব আৰু তাৰ বাবে এতিয়া কামাখ্যা ধামত উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে আজিৰে পৰা নৱৰাত্ৰিও পালন কৰা হ'ব মা কামাখ্যা ধামত আৰু পষেকীয়া দুৰ্গোৎসৱ উপলক্ষে এক উখল মাখল পৰিৱেশ অব্যাহত আছে শক্তিপীঠ মা কামাখ্যা ধামত নৱৰাত্ৰিৰ বিশেষ আয়োজন এইটোৱেই যে নৱৰাত্ৰিত আজি প্ৰতিপদৰ পৰা আমাৰ যিটো ছিষ্টেম কৃষ্ণানগৰৰ পৰা চলি আছে সেইটো চলিয়ে আছে আৰু আমাৰ প্ৰতিপদৰ পৰা অলপ পূজা বাঢ়ি যায় তেনেকৈ নৱৰাত্ৰিত বিভিন্ন ভক্তগণেও আৰু বিভিন্ন সাধক বিভিন্ন পূজাৰী আহি ইয়াতে সাধনা কৰে মানে পূজাপাঠ আৰম্ভ কৰে আৰু বিশেষ যিটো নৱৰাত্ৰিত আমি চণ্ডীপাঠ বুলি কওঁ এই চণ্ডীপাঠ যাগযজ্ঞ এইবিলাক সম্পন্ন কৰা হয় গতিকে গোটেই পূজাবিলাক এতিয়া আজিৰ পৰা আৰু মা কামাখ্যা ধামত নৱৰাত্ৰিৰ কেনেকুৱা উৎসাহ উদ্দীপনা সেই বিষয়ে আমাক জনাব পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছোঁ শক্তিপীঠৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক ৰাকিবুৰ ৰহমানৰ সৈতে ৰাকিবুৰ আজি নৱৰাত্ৰি আৰম্ভ হৈছে শৈল্যপুত্ৰীৰ ৰূপত দেৱী দুৰ্গাৰ আৰাধনা কৰা হৈছে সমান্তৰালকৈ কুমাৰী পূজা মা কামাখ্যা ধামত কেনেকুৱা এইখিনি মুহূৰ্তত পৰিৱেশ আমাক দেখুৱাওক পোনপটীয়াকৈ
হয় জয়ন্ত, আজি যিহেতু নবৰাত্রি, গতিকে ইতিমধ্যে আপুনি এটা কথা উল্লেখ কৰিছে যে শক্তিপীঠ কামাখ্যাত কিছু পৃথককৈ এই যি শারদীয় দুর্গোৎসব পালন করা হয়, আসলে প্রকেকীয়ভাবে এই শারদীয় দুর্গোৎসব শক্তিপীঠ কামাখ্যাত পালন করা হয়। আর বিগত 19 সেপ্টেম্বরেরপরা এই শক্তিপীঠ কামাখ্যাত শারদীয় দুর্গোৎসবের আরম্ভণি হয়েছে। আর 19 সেপ্টেম্বরেরপরা যি কৃষ্ণ নবমীরপরা শুক্ল নবমীলৈকে এই শারদীয় দুর্গোৎসব অব্যাহত থাকিব। আর ইতিমধ্যে আজি কুমারী পূজা, নবরাত্রির প্রথম দিন আজি কুমারী পূজা অনুষ্ঠিত হয়, যত এগারী কুমারীক লৈ পূজা অর্চনা করা হয়। আর কাইলৈ তেনেদরে দ্বিতীয় দিনাখন দুগৰাকী কুমারীক লৈ কুমারী পূজা অনুষ্ঠিত হব, তৃতীয় দিনা তিনিগৰাকী কুমারীক লৈ কুমারী পূজা অনুষ্ঠিত হব। এইদরে নবরাত্রিলৈকে সর্বমুঠ 45 গৰাকী কুমারীক লৈ এই পূজা অব্যাহত থাকিব। আর যেহেতু মহালয়ালৈকে ইয়াত পিতৃ পূর্বপুরুষসকলৰ বাবে ইয়াত পূজা করা হয়, মহালয়ার পিছদিনার পৰা আজি প্রতিবদ, যি প্রতিবদর পূজাও ইতিমধ্যে অনুষ্ঠিত হয়েছে। ইতিমধ্যে মন্দিরের যে দলৈ আছে, দলৈ আমার কথা নিউজ18-ৰ আগত এই কথা অবগত করলে। আর এই সমগ্র যে নবরাত্রির পরিবেশটুক বর্তমান শক্তিপীঠ কামাখ্যাত এক উখল মাখল পরিবেশের সৃষ্টি হয়েছে। সমগ্র কামাখ্যাত যে দেবালয় অতি সুন্দরকৈ সজাই তোলা হয়েছে, আর যা ভক্তর সমাগম ইয়াত যথেষ্ট পরিমাণে বৃদ্ধি পাইছে। আর দেখা গৈছে যে পুৱাৰেপৰা আজি নবরাত্রির প্রথম দিন পুৱাৰেপৰা বিভিন্ন ভক্ত ইয়াত ভিড় করেছেহি, শক্তিপীঠ কামাখ্যাত আহি উপস্থিত হয়েছেহি। আর যেহেতু কুমারী পূজা অনুষ্ঠিত হয়েছে, কুমারী পূজাত অংশগ্রহণ করা পরিলক্ষিত হয়েছে। এটা কথা কব লাগবে যে জয়ন্ত, যেহেতু শারদীয় দুর্গোৎসব আহিলে আসলে শক্তিপীঠ কামাখ্যার যে প্রকেকীয়া দুর্গোৎসবের কথা বারে বারে সকলের ইয়াত দৃষ্টি নিবদ্ধ হয়ে থাকে, কারণ শক্তিপীঠ কামাখ্যাত প্রকেকীয়ভাবে এই যে দুর্গোৎসব পালন করা হয়। গতি যেহেতু আজি নবমীর প্রথম দিন, আজি নবরাত্রির প্রথম দিন, নবরাত্রির প্রথম দিন আজি কুমারী পূজা অনুষ্ঠিত করলে, এইদরে পরবর্তী সময়ত কুমারী পূজা আছে, অন্যান্য যুক্ত পরবর্তী পূজা অর্চনা কামাখ্যা দেবালয় তরফের অনুষ্ঠিত হব। জয়ন্ত হয় রাখিব, ধন্যবাদ জ্ঞাপন করছো আপনার। শক্তিপীঠ মা কামাখ্যা ধামর এই পরিবেশ আপনি আমাক দেখাইছে এইখানে মুহূর্ত, আর কি কার্যসূচী থাকিব সেই বিষয়ে আপনি আমাক জানাইছে। আর এইকটা দিনত শক্তিপীঠলৈ আগমন ঘটিব বিভিন্ন প্রান্তর ভক্ত দর্শনার্থীর, আর এনেদরে কুমারী পূজা উপলক্ষে উখল মাখল পরিবেশে বিরাজ করেছে। ন রূপত সজাই পড়াই তোলা হয়েছে, আটক ধুনিয়াক সজাই পড়াই তোলা হয়েছে সমগ্র কামাখ্যা ধাম। উত্তর অন্যতম শক্তিপীঠ শ্রী শ্রী মা কল্যাণী দেবালয় গহপুরের দীপোরার মা কল্যাণী দেবালয়ত চলিছে শারদীয় দুর্গোৎসবের ব্যাপক প্রস্তুতি। রাজ্যের ভিন্ন প্রান্তর দুর্গোৎসবের দিনকাত অলেখ ভক্তর সমাগম হয় মা কল্যাণী দেবালয়। ভক্তসলক আদরিবলে সাজু হয়েছে দেবালয় পরিচালনা সমিতি। পরম্পরা অনুসরি কল্যাণী দেবালয় দুর্গোৎসবত চলি আহিছে বলি বিধান প্রথম, আর এইবেলেও শারদীয় দুর্গোৎসবের চলিছে এটা ব্যাপক প্রস্তুতি। কল্যাণী দেবালয়ের পর আগাম আমার সাংবাদিক পলাশ ফুকনের বিশেষ রিপোর্ট। বর্তমান উপস্থিত আছো দীপস্থিত শ্রী শ্রী মা কল্যাণী দেবালয়ত, আর সহযোগীয়া দেখাব এই মুহূর্তের দৃশ্য। প্রতি বর্ষই আসলে শ্রী শ্রী মা কল্যাণী দেবালয়ত সম্পূর্ণ আধ্যাত্মিকতার যা দুর্গোৎসব উদযাপন হয়, আর এইবেলিও তার ব্যতিক্রম নহয়। উলহ মালহর মাজে দুর্গোৎসব আরম্ভ হব, আর তাক এটা ব্যাপক প্রস্তুতি চলছে। আর এবার যেহেতু শ্রী শ্রী মা কল্যাণী দেবালয় সরকারের পুঁজির আটক ধুনিয়াক সজাই পড়ায় তোলা হয়েছে, আর ইয়ালে বিভিন্ন প্রান্তর বিভিন্ন প্রান্তর ভক্তর সমাগম ঘটে, হাজার হাজার লাখ লাখ ভক্তর সমাগম ঘটে, আর এই ভক্তক আদরিবলে এটা সাজু হয়ে উঠিছে সকলো। ইয়ার পূজারী আছে, আমি কথা পাতিম। এবার কেনেকুৱা যা দেবী সর্বভূতেষু শক্তি রূপেণ সংস্থিতা নমস্তুস্তে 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 নমস্তে, পূজার অর্চনার তুঙ্গত উঠিছে, আমার প্রস্তুতি সম্পূর্ণ হয়েছে, সজাই পড়াই তোলা হয়েছে, রং করা হয়েছে, সাফ চিকুণ করা হয়েছে, নবপত্রিকা পূজা হয়, কল্যাণী দেবী ইয়াত প্রতিষ্ঠিত আছে,
শ্রী চরণে তম্মকে গৌরী নারায়ণে নমস্তস্তে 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 নমো নমা ভদ্রকালী কপালিনী দুর্গা শিবা ক্ষমা ধাত্রী স্বশ্রদ্ধা নমস্তস্তে নমস্তস্তে নমো নমা মই পোনপ্রথমভাবে নিউজলে মই এটা ধন্যবাদ জ্ঞাপন করছো আগন্তুক দুর্গা পূজার যে প্রস্তুতি চলি আছে আর অহা দুর্গা পূজাত যাওয়া বছর কোভিডর ভয়ত রাইজ অহার বন্ধ হয়ে আছে আর আগন্তুক আমার মৌ বলি ছাগলী বলি পুনের আকো আহিছে গতি সেই মৌ বলি ছাগলী বলি বলি হওয়া হয়তো পরম্পরা হিসাবে আমি চলি আছে আর আমি ইটানগর পাইছো বছরত এবার মান আহো মাপ দর্শন করব কারণে আমি সপরিবার একলগতে আহ আই খুব আনন্দ লাগে মনটো আর মনের কামনা যে বাঞ্ছিত মনের ইচ্ছাটা মানে পূর্ণ করে মাহে সেখানে আমার বিশ্বাস আছে বলে আমি আই থাকো মানে মাঝে মাঝে আর এইবার টুয়েলভ ক্লাস টুয়েলভ পাস করেছে আর যাতে ভবিষ্যৎ মানে আরো উজ্জ্বলময় হব কারণে মার কারণে আশীর্বাদ নিশ্চয় ধন্যবাদ জানাইছো এনেদরে শ্রী শ্রী মা কল্যাণী দেবালয়ত এটা দুর্গ উৎসব উলহ মালয় উদযাপন হব ইয়াত দেবী দুর্গার প্রতিমা স্থাপন নহয় ইয়াত নবপত্রিকা পূজা করা হয় আর দুর্গোৎসবর দিনকটা ইয়াত এক উখল মাখল পরিবেশে বিরাজ করে যেহেতু শক্তিপীঠ ইয়াত বলি বিধানের কার্যসূচীও ইয়াত পরম্পরাগতভাবে চলি আছে আর ইয়ার সময় হল দ্য মর্নিং শোর বিদায় লওয়ার নমস্কার।